Hello everyone, as a good morning. Rati pua etia ami mas rakhise ya kawai mas dekhile ne moi nije basi boi nuaru tai tor karone eta ora basi dise ekane eta rakhilu aru pisat vlog tu moi rati pua ne ka start korilu etia aru pisat molok pam apunaloko sai thako keneke basi dile dekhete dekhise ne mas ke ta katar pisat keneke jiai ase আৰু এই কাৱৈ মাছ তেলত দিলে কেনেকে জপিয়াই উঠে এটো ভাবিবলৈ কিমান দিগদাৰ লাগে ৰান্ধনিয়ে গম পায় এই কথাটো এয়া হৈ গ'ল মাছ বাছি দিলে মোক দেখিলেনে ইমান কম সময়ৰ ভিতৰতে আমি কিন্তু ৰান্ধিবহে জানে এনেদৰে বাছিব নাজানো কাৰণ বিৰাট কাই ভয় লাগে মোৰ হাতত বিন্ধে আৰু যেতিয়া মই বাছো এই বুঢ়া আঙুলিত কাপোৰ বান্ধি তেনেকৈ বাছো আমি কেতিয়াবা সৰু সৰু থাকিলে বাছিব পাৰোঁ আৰু এইখিনি মই দিনত ৰান্ধিম মই দেখুৱাম কিহেৰে বনাম আপোনালোকক এনেদৰে চাই থাকিব এয়া হৈছে ৰৌ মাছ এইখিনি মই ভাজি ল'ম আৰু এইখিনি ভাজিৰে মই পইচা ভাত খাম আপোনালোকক দেখাই থাকিম মই নাখালেও মোৰ মাইনাই খাব এওঁ খাব আৰু মই কি কৰিম কেনেকৈ কাৱৈ মাছ কিহেৰে বনাম আপোনালোকে চাই থাকিব আজিৰ দিনটোত আৰু মই অলপ সময় পিছত মই আপোনালোকক ওলাম বাৰু আগত এতিয়া মই অলপ ব্যস্ত আছোঁ সেইকাৰণে মই এইখিনি দেখুৱালোঁ আৰু এই মাছেৰে এতিয়া আমি কেনেকৈ পইচা ভাত খাম আৰু লগত কি খাম মই সকলো দেখুৱাম আপোনালোকক আপোনালোকে চাই থাকিব ভিডিঅ'টো আজি মই আপোনালোকৰ মাজত ৰাতিপুৱা ওলালোঁ আৰু এইখিনি মই আগতে মাছ কেনেকৈ খাওঁ মাছ দেখালোঁ পকাইছোঁ আৰু এতিয়া মই মাছখিনি ধুই হালধি নিমখ সানি থৈ অলপ সময় থৈছোঁ আৰু মই দুপৰীয়া ৰান্ধিম এইখিনি মই আপোনালোকক দেখুৱাম বাৰু এতিয়া মই ৰৌ মাছ ৰান্ধিছোঁ আৰু ৰাতি ভাত খিয়াই থৈছিলোঁ এতিয়া আমাৰ মন কৰে পইচা ভাত খাবলৈ আৰু যিয়ে নহওক আমি পইচা বুলি কওঁ আৰু তামোলৰ ফালে কণ্টা ভাত বুলি কয় এইটো কথা জানেনে এইবিলাক আৰু শুনি ভালো লাগে আৰু যিয়ে নহওক সেই মই দেখুৱাম আপোনালোকক আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু মোৰ ভিডিঅ'টো চাই ভাল পালে যদি আপোনালোকে ছাবস্ক্রাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু পাছতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব কাৰণ মোৰ চেনেলটো যিহেতু নিউ ভিডিঅ' থাকিব পাৰে আৰু নিউ সকলে ছাবস্ক্রাইব কৰি দিব দেখিলে এয়া পইতা ভাত এনেদৰে মই তাইক খান্দি দিছোঁ আৰু মাছ দিছোঁ লগত আৰু এয়া দেখিলে কাবলি বুট সেইখিনি কাবলি বুটেৰে এনেকৈ আপোনালোকে খাইনে জনাবচোন কাৰণ এইটো নাখায় যদিও আপোনালোকে খাব খুবেই ভাল লাগে মই এতিয়া এনেদৰে মাছখিনি ভাজি লৈছোঁ এয়া ডাঙৰ কাৱৈ মাছ এনেকৈ ভাজি লৈছোঁ আৰু মই অলৰেডি এই চাৰিটা হৈয়ে গৈছে মোৰ আৰু এতিয়া আছে বাৰু এইটো মই ভাজি আপোনালোকক মই লগ পাই আছোঁ ভাজি উঠি মই দেখুৱাম আঞ্জাখন কেনেকৈ বনাওঁ এতিয়া মই আপোনালোকৰ মাজত কাৱৈ মাছ ভাজি আনিলোঁ আৰু এটা লৈছোঁ মই আলু ভাজি লৈছোঁ আলুটো আৰু এইখিনি লৈছোঁ মই তিল আৰু এয়া লৈছোঁ মই বিলাহী পিঁয়াজ আদা নহৰু এইখিনি মই পেষ্ট কৰি লৈছোঁ আৰু এই পাঁচটা ছটা মাছ আছে ইয়াত মোৰ কাৱৈ মাছ এইখিনি ভজাৰ কাৰণে আদা নহৰু কিমান ল'ব লাগে সেইখিনি মই আকৌ কোৱা নাই আপোনালোকে নিজৰ জোখ অনুসৰি ল'ব পাৰে তিল লৈছোঁ মই মাত্ৰ 4-5 চামুচ হ'ব এইখিনি মই তিয়াই থৈছিলোঁ আৰু ভালদৰে চালনীত মানে তিলখিনি ধুই লৈ মই মিক্সিৰ সহায়ত এইখিনি পিচি লৈছোঁ আৰু মই কৈছিলোঁ আপোনালোকক কাৱৈ মাছ মই কিহেৰে বনাম চাই থাককচোন সেয়াই আৰু এতিয়া মই তিলেৰে বনাই আপোনালোকক দেখুৱাম আহকচোন ভিডিঅ'টোৰ মাজলৈ মই এতিয়া ইয়াত কেৰাহীখন পাতি ল'লোঁ ইয়াত মই ব্যৱহাৰ কৰিম মিঠাতেল তেল গৰম হৈছে ইয়াত মই অলপ জিৰা দিলোঁ এতিয়া মই ইয়াত বিলাহীখিনি মই দি ল'লোঁ আৰু ইয়াত লগত মই দিম ভাজি লোৱা আলুখিনি মই হালধি দিলোঁ এচামুচ ইয়াত দিছোঁ মই জিৰাৰ গুড়ি মই ৰেড চিলি পাউডাৰ দিছোঁ চামুচখনৰ এভাগ আৰু আধা
আৰু এইখিনি মছলাখিনি মই ভাজি ললো আৰু এতিয়া মই দিম তিলখিনি লোৱা কিছুলা তিলখিনি মই ইয়াত ঢালি দিম সোৱাদ অনুসৰি নিমখ আৰু মই দিলো ডেৰ চামচ নিমখ দিলো এতিয়া মই অলপ পানী দি দিম ইয়াত এতিয়া আঞ্জাখন উতলিছে আৰু ইয়াত মই কাৱৈ মাছ দি দিলোঁ এতিয়া আঞ্জাখন হৈয়ে গ'ল মোৰ আৰু ইয়াত দেখিলে মই নৰসিংহৰ পাত দিছোঁ এইখিনি মই দেখুৱা নাছিলোঁ ইয়াত মই আপোনালোকক দেখুৱাই দিছোঁ আৰু এনেদৰে আপোনালোকে দিব পাৰে এয়া দেখিলে মোৰ তিল মাছৰ সৈতে কাৱৈৰ আঞ্জাখন হৈ গ'ল এতিয়া আপোনালোকে সকলোৱে খায় কোনো নোখোৱাকৈ থকা নাই তথাপিও কোনোবাই যদি তিলেৰে সৈতে খোৱা নাই এনেকৈ ৰান্ধি খাবচোন মই আপোনালোকক সকলোখিনি দেখুৱালোঁ আৰু এনেদৰে প্ৰথমৰ পৰা শেষলৈকে চাইছে আৰু যিসকলে চাই থাকে তেনেকৈ মই তেখেতসকলক সকলোকে মই ধন্যবাদ জনালোঁ আৰু এইদৰে ভিডিঅ'টি চোৱাৰ কাৰণে অশেষ অশেষ ধন্যবাদ আৰু এবাৰ ক'লোঁ আৰু আজি মই ভিডিঅ'টিৰ মাজৰ পৰা সামৰণি মাৰিম গোটেই দিনটো মই আজি নাথাকোঁ আৰু এই এতিয়া আপোনালোকে মোৰ ভিডিঅ'টি চাই ভাল পালে যদি বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব আৰু তেতিয়া সকলোৱে দেখা পাব আজিলৈ আহিছোঁ বাই বাই।